31 আগস্ট 2019ত NRCৰ চূড়ান্ত তালিকা প্ৰকাশ হোৱাৰ পিছৰে পৰা বিভিন্ন দল সংগঠনে নিজৰ নিজৰ অসন্তুষ্টি ব্যক্ত কৰাৰ সময়ত প্ৰাক্তন মুখ্যমন্ত্ৰী শ্ৰী তৰুণ গগৈয়ে NRC আৰু হিমন্ত বিশ্ব শৰ্মাক লৈ এক মন্তব্য আগবঢ়ায়। গতিকে ইয়াৰ প্ৰতিটো কথা আজিৰ এই ভিডিঅ'ত জনাম। ভিডিঅ'টো একেবাৰে শেষলৈ চাই থাকিব। ইয়াৰ আগতে আপুনি যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে NRC সন্দৰ্ভত নতুন নতুন ভিডিঅ' সবাতোকৈ আগত পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। প্ৰথমতে আপোনালোকক জনাওঁ যে News18 অসমত এই বাতৰি প্ৰকাশ পায় আৰু বাতৰি মতে 2 নম্বৰী নেতা হিমন্ত বিশ্ব শৰ্মা অমিত শাহক সালাম দি দি বিজেপিত চাকৰি বচাই আছে। এয়া অসমীয়া জাতিৰ বাবে দুৰ্ভাগ্যজনক এইবুলি মন্তব্য কৰে প্ৰাক্তন মুখ্যমন্ত্ৰী শ্ৰীযুত তৰুণ গগৈয়ে। ক্ষমতাৰ লোভত সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাই অমিত শাহক নেতাৰ সভাত CAB সম্পৰ্কত সমৰ্থন কৰি গ'ল বুলি কয় তৰুণ গগৈয়ে। নেতাৰ সভাত মনোবত ধাৰণ কৰা অগপ সভাপতিক বদন বুলি আখ্যা দিয়ে কংগ্ৰেছৰ প্ৰবীণ নেতাগৰাকীয়ে। অমিত শাহৰ সন্মুখতে বিধেয়কখনক বিৰোধিতা কৰাৰ বাবে তৰুণ গগৈয়ে মেঘালয়ৰ মুখ্যমন্ত্ৰী, নাগালেণ্ডৰ মুখ্যমন্ত্ৰী আৰু মিজোৰামৰ মুখ্যমন্ত্ৰীক ধন্যবাদ জনায়। ইফালে NRCক গুৰুত্ব নিদিয়াৰ বাবে প্ৰধানত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে দায়ী বুলি কয় প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে। গগৈয়ে লগতে কয় যে CAB আহিলে NRC মূল্যহীন হ'ব, CAB-ক বিৰোধিতা কৰে যদি প্ৰফুল্ল কুমাৰ মহন্তই দল ত্যাগ কৰক, নেতা বাদ দিয়ক বুলি অগপৰ জ্যেষ্ঠ নেতাগৰাকীক প্ৰত্যাহ্বান জনায় তৰুণ গগৈয়ে। গতিকে ভিউৱাৰ্ছ, এইটোৱে আছিলে আজিৰ ভিডিঅ'। ভিডিঅ'টো ভাল লাগিলে সকলোৱে লাইক কৰিব আৰু এই ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব।